অভিষ্ট করে আসলে যি আর এস এস নেতা নরেন্দ্র হাজরিকাক যঙ্গলে মাছর বজার অহার সময় একাংশ লোকে আক্রমণ করেছে, তারপর এই ধরনের জাঙুল খাই দিছে আর এস এস নেতা দেখাইছো মঙ্গলদৈ বজার দিছে। আর মঙ্গলদৈ বজার এই ধরনের সকল ওলাই আছে, আসলে দোকান বন্ধ করে দিছে, মাছর বজার লন্ড বন্ধ করে পেলেছে, দোকান বন্ধ করে দিছে। দাবি যে যখন দুঃখী যুখী গতাই দিব লাগে কথা, কিন্তু সকল ভাঙি দিয়া বই ধরনের মন্তব্য করা দেখবলে পাওয়া গেছে। আমি যাম কথা পাতিম কি হয়েছে আসলে আমার হিন্দু লড়া তাক মাছর বেপারী এটা ইয়াতে আজি ইয়াতে আগুড়ি ধরে হাতে আজি অত্যাচার করে হাতক আজি তাক শারীরিকভাবে অপদস্থ করেছে। নিত্য নৈমিতিক এই মাছর বজার এই ঘটনা ঘটি আছে আজি বলে কি হয়েছিল মানে মাছ বজারে রাতেপা মাছ মই আর মাহি লড়াটো বজার করবলে আইছো আহতে তারপরে কি করেছে মই খুঁটি যাওয়ার পিছত হেৰি মাছৰ দামটো এটা মাছ আছিল দামৰ দাম খুঁটিলোঁ খুঁটাৰ পিছত তেওঁ কৈছে 180 টকা লাগিব। তাৰপিছত তেওঁলোকে কি কৰিছে 140 টকাত হয় যদি দিয়ক, আমি অলপ দূৰ গুচি গ'লোঁ। যোৱাৰ পিছত তেওঁলোকে কি কৰিছে হেৰি তাৰ হাত বাউলি দি মাতিলে, মাতাৰ পিছত আহিলোঁ। অহাৰ পিছত তেওঁলোকে কি কৰিছে তেওঁ দোকানৰ ওচৰত বহি তেওঁৰ লগতে কথা পাতি আছোঁ, দোকানীজনৰ লগত কথা পাতি মাহি লোৱাটোৱে মই মোটামুটি 15-20 মিনিটমান সময় ৰখি আছোঁ। তেওঁ মাছটো বাচাৰ পিছত আমি ভাবিছোঁ কি আমাৰ কাৰণে বাচিছে, দাম দৰ মিলিছে, তেওঁ তেওঁ একো কোৱা নাই আমাক। তাৰপিছত মাছটো বাচি যেতিয়া কাটিব লৈছে, লোৱাৰ পিছত তেওঁ কৈছে কি এই মাছটো বেলেগক এওঁক দি দিছোঁ। বেলেগক দি দিয়াৰ পিছত কৈছোঁ আমি ইমান সময় আপুনি কিয় ৰখাই ৰাখিছে, আপুনি কওক যে আপোনাক মাছটো দিয়া নাই, মই বেলেগলৈ বেচি দিলোঁ, দাম দৰ মিলা নাই। তাৰপিছত মাহী ল'ৰাটোৱে তেওঁক ক'লে যে হেৰি আপুনি ইমান সময় ৰখি থাকিব দৰকাৰ নাই না, আমি বেলেগলৈ গ'লোঁ হয়। তাৰপিছত তেওঁ কৈছে আপুনি বেছি দমত কথা কৈছে বুলি কৈ তেওঁ ছাইডত থকা দাখন এনেকৈ উঠাই লৈ আহিছে। উঠাই লৈ আহোঁতে এজন ব্যক্তি আহিছে, একজন ব্যক্তি আহিছে, ব্যক্তিজনে কৈছে আপুনি দা লৈ অহাটো এইটো বেয়া কথা হৈছে নহয়। তাৰপিছত তেওঁ কাৰ্যটোত তেওঁৰ লগত লিপ্ত হ'ল, মোটামুটি 20 মিনিটমান হ'ল তেওঁৰ লগত তৰ্কা বৈতৰ্কা হ'ল। হোৱাৰ পিছত তেওঁ এইফালে অহাৰ পিছত মই যেতিয়া তেওঁ কেনেবাকৈ ফটো এটা মাৰিব ওলাইছিলোঁ, মাৰিব ওলাই তেওঁ কি কৰিছে আৰু এটা ল'ৰা আছে তেওঁ আহি গোটেইকেইজনে আহি আমাৰ মাহী ল'ৰাটোকে মুখে গোটেইকেইজনে মাৰিছে। নিশ্চয়কৈ আঘাতপ্ৰাপ্ত হৈছে, এয়া দেখুৱাইছোঁ পিঠিত তেওঁ আঘাতপ্ৰাপ্ত হৈছে, যিহেতু একাংশ লোকে আক্ৰমণ কৰিছিল আৰু মঙলদৈ মাছৰ বজাৰত তেওঁলোকৰ ঘটনা সংঘটিত হৈছিল। আমাৰ দেখুৱাইছোঁ মঙলদৈ মাছৰ বজাৰত আই এছ অ'ৰ যিসকল নেতা তেওঁলোকে আহি সমূহ সম্পূৰ্ণ যি দোকান বন্ধ কৰি দিছে। দেখুৱাইছোঁ মঙলদৈ বজাৰ দিছে এয়া উত্তপ্ত পৰিস্থিতি মঙলদৈ বজাৰ। আৰু এয়া সকলো দোকান পোহাৰ আৰক্ষী ইতিমধ্যে আৰক্ষী আহি ইতিমধ্যে উপস্থিত হৈছে, আৰক্ষীসমূহ উপস্থিত হৈছে। দেখুৱাইছোঁ মঙলদৈ বজাৰ যিসমূহ বজাৰ এইসকলক বজাৰ এতিয়া উঠাই দিয়া হৈছে। দেখুৱাইছোঁ এয়া মঙলদৈ বজাৰৰ দৃশ্য আৰু মঙলদৈ বজাৰত এইসমূহ ব্যৱসায়ীসকলক উঠাই দিয়া হৈছে, দোকান বন্ধ কৰাৰ কাৰণে বন্ধ কৰিব দিয়া হৈছে। আৰক্ষী উপস্থিত হৈছে কিন্তু আৰক্ষীয়ে সমগ্ৰ ঘটনা নিয়ন্ত্ৰণ কৰিব পৰা নাই, কাৰণ আৰ এছ অ'ৰ যিসকল লোক আহি উপস্থিত হৈ সমগ্ৰ মাছৰ বজাৰত থকা যিসমূহ মাছসমূহ আচলতে ভাঙি দিছে। আৰু এয়া দেখুৱাইছোঁ মঙলদৈ বজাৰৰ দৃশ্য, পুনৰ কৈছোঁ যে মঙলদৈ বজাৰত এই ধৰণৰ ঘটনা সংঘটিত হৈছে, এয়া দুৰ্ভাগ্যজনক ঘটনা। মাছৰ বজাৰ তাক মাছৰ বজাৰ নহয় চব্জি বজাৰ, পৰখি এটা এজন বয়সীয়াল মানুহ আহি আছিল তাক ইয়াতে ধুতি খুলি দিয়া হৈছে। আজি মাছ বজাৰ আমাৰ দুটা যুৱক ভায়ে বজাৰ কৰিব আহিছে, তাতে সিহঁতে মাৰিছে, দাৱেদি কোবাই পেলাই কাটি দিব বুলি ভাবি কিয় দিছে, এইটো কণ্টিনিউ হৈ আছে, এইটো আমি মানি ল'ব নোৱাৰিম। এইটো আমি সদায় ইয়াতে সংঘ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ ৰাষ্ট্ৰীয় বজৰং দলৰ কাৰ্যকৰ্তা পূৰা আছে, আমি চাওঁ যে তৎকালভাৱে তেওঁলোকে দোকান বন্ধ কৰক, বিচাৰ হোৱাৰ পিছত দোকান খুলিব, নহ'লে ইয়াত দোকান অনিৰ্দিষ্টকালৰ কাৰণে আমি বন্ধ ৰাখিছোঁ। কি আমাৰ সন্দেহ আছে এইখিনিত 80% বাংলাদেশী মূলৰ মানুহ, এই বাংলাদেশী মূলৰ মানুহখিনি আহি ইয়াতে বেপাৰ কৰি আছে, আমাৰ খিলঞ্জীয়া মানুহ এটাও নাই, আৰু আহি পেলাই আমাৰ মানুহৰ ওপৰত অত্যাচাৰ আমি কেতিয়াও মানি ল'ব নোৱাৰে। এইখিনি আমাৰ প্ৰতিশ্ৰুতি, যুঁজি হয় কালিৰ পৰা এটা এটাকৈ মাৰিম আমি, কোনো ৰক্ষা নাই। জয় শ্ৰীৰাম। এটা এইধৰণে ওলাই আহিছে, আমি পুনৰ আৰু দেখুৱাই যাম মঙলদৈ বজাৰ। নিশ্চয়কৈ এই সমগ্ৰ ঘটনাক লৈ আৰক্ষী প্ৰশাসনক জনোৱা হয় যদিও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নহয়। ইয়াৰ পূৰ্বে কেইদিনমান পূৰ্বে মঙলদৈ বজাৰত এজন লোকক আচলতে আক্ৰমণ কৰিছিল, যি ঘটনাক লৈ এই ধৰণে প্ৰতিবাদ হৈছিল, এজাহাৰ দাখিল কৰা হৈছিল, কিন্তু বিশেষ ব্যৱস্থা কৰা হোৱা নাছিল। এতিয়া দেখুৱাইছোঁ যি মঙলদৈ বজাৰ, এই বজাৰৰ দোকান পোহাৰসমূহ এই ধৰণে বন্ধ কৰি দিছে, এয়া দোকান পোহাৰসমূহ বন্ধ কৰি দিছে, সম্পূৰ্ণ দোকান বন্ধ কৰি দিয়া হৈছে। আৰু এইসকল আমি কথা পাতিম, চেষ্টা কৰিম, আৰু আছে আৰ এছ অ'ৰ লোক আছে, কি হৈছে, কি বিচাৰিছে আপোনালোকে, কি বিচাৰিছে মানে চাওক, খিলঞ্জীয়াৰ ওপৰত মিয়াৰ আক্ৰমণ সদায় আপোনালোকে মিডিয়া প্ৰকাশ কৰি আছে, 20 মিনিট ৰখাই থ'লে দাদা মোক যদি মাছেই নিদিয়ে 20 মিনিট কিয় ৰখালে এইবুলি কোৱাৰ পিছত এই মিয়াই আক্ৰমণ কৰিছে নয়ন হাজৰিকাৰ ওপৰত। আক্ৰমণ কৰি এজনেই নহয় গোটেই মাছ বজাৰৰ মিয়াই আক্ৰমণ কৰিছে,
আর তার প্রতিবাদ আজি গোটে খিলঞ্জিয়া মানুষ খিলঞ্জিয়া আজি মাছ বজার বন্ধ করেছে আর সেই দুঃখীজনক আমি বিচারি দুঃখীজনের উচিত সচেষ্ট পাবল নিশ্চয়ই দেখাইছো পুনরবার দেখাইছো মঙ্গলদৈ নিশ্চয়ই দুঃখী বর্তমান বর্তমান যিজন সংঘাত লাগে যিজন লোক ইতিমধ্যে পলায়ন করেছে আমি নাম পাইছে নাকি সেই বিষয়ে জানি নাম পাইছে নাম আমি নাজানো নাম নাজানো ফটো পাইছো আমি নাম নাজানো এটা বিচার পাওয়া যায় নাকি এটা বিচার পাওয়া পুলিশ আমি ফটো দিম পুলিশে বিচারিব আমি লগ পোৱা নাই মাছ বজাৰ কমপ্লিট মাৰাৰ পিছত সিহঁতে প্ৰিপ্লেন গম পাইছে কিবা এটা হ'ব পাৰে মাৰাৰ পিছত মাছ বজাৰ খালী কৰি দিছে মাছ এইটো সকলো পলাইছে পৌরসভায় তৎকালভাৱে ইয়াতে সিজ কৰিব লাগে কাৰণ ইয়াতে 80 বছৰৰ কাৰণে SC মানুহৰ কাৰণে লিজত আছে এই মাছ বজাৰ যদি SC 80 বছৰৰ কাৰণে হিন্দু মানুহ নামত আছে তেওঁলোকে দাইটা মানুহ কেনেকৈ কৰি পাই আছে সেইকাৰণে পৌরসভায় তৎকালভাৱে একচন লৈ মাছ বজাৰৰ ভিটি বন্ধ কৰি দিব লাগে আমি এইটো দাবী জনাইছোঁ আজি পৌরসভা চেয়াৰমেনৰ ওচৰত দেখাই যাওঁ মঙ্গলদৈ বজাৰৰ দৃশ্য সমগ্র ঘটনাক লৈ মঙ্গলদৈ বজাৰ এতিয়া বন্ধ হৈ পৰিছে মঙ্গলদৈ যিসকল বিভিন্ন স্থানৰ পৰা অহা যিসকল ব্যৱসায়ী তেওঁলোকে পাচলি লৈ অকল বন্ধ কৰি দিয়া হৈছে কাৰণ যি ধৰণৰ ঘটনা সংঘটিত হৈছে এই ঘটনাক লৈ পেলাই প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁ যে এয়া বজাৰ দৃশ্য আৰু বজাৰ এই ধৰণে সকলোৱে বন্ধ কৰি দিছে আৰু RSSৰ যিসকল নেতাকৰ্মী সেইসকল আহিছে আহি তেওঁলোকে বজাৰসমূহ বন্ধ কৰি দিছে আৰু RSSৰ লোকেই নহয় বিভিন্ন স্থানৰ যিসকল লোক ওলাই আহি এতিয়া মঙ্গলদৈ বজাৰ সম্পূৰ্ণ বন্ধ মঙ্গলদৈ যিটো পাচলি বজাৰ এই পাচলি বজাৰসমূহ এই ধৰণে বন্ধ কৰি দিয়া দেখিবলৈ পোৱা গৈছে আমি দেখাইছোঁ এয়া মঙ্গলদৈ বজাৰ দৃশ্য আৰু এয়া প্ৰথম ঘটনা ধুতি খুলি দিছে ইয়াতে আমাৰ সন্মান নাই নেকি ধুতিৰ এইটো আমি কেতিয়াও মানি লব নোৱাৰিম হিন্দু সংগঠনে কেতিয়াও নামানে আৰু আমি যাৰ কাৰণে তেওঁলোকে আজি এই ধৰণে জাগিছে বুলি কৈছে আৰু সকলো এই ধৰণে ওলাই আহিছে আৰু সকলোৰে এটাই কথা যে দোকানসমূহ বন্ধ কৰি দিয়া হৈছে মঙ্গলদৈ বজাৰৰ এয়া দৃশ্য দেখুৱাইছোঁ মঙ্গলদৈ বজাৰ নিশ্চয়কৈ নাই বিশেষ নিশ্চয়কৈ দুই চাৰিজনৰ বাহিৰে এই ধৰণে মঙ্গলদৈ বজাৰ এই ধৰণে বন্ধ কৰি দিয়া হৈছে দেখুৱাইছোঁ মঙ্গলদৈ বজাৰত এই ধৰণে উত্তপ্ত পৰিস্থিতি আৰু এই যিসকল RSSৰ লগতে কেইবাটাও দল সংগঠনৰ হিন্দু সংগঠনৰ যিকেইবাটাও দল সংগঠনৰ যিসকল লোক সেইসকল লোকে এই ধৰণে উত্তপ্ত পৰিস্থিতি মঙ্গলদৈ দৃশ্য এয়া দেখুৱাইছোঁ মঙ্গলদৈত এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে মঙ্গলদৈ আৰক্ষী আহি উপস্থিত হৈছে কিন্তু আৰক্ষীয়েও বিশেষ নিয়ন্ত্ৰণ কৰিব পৰা নাই নিশ্চয়কৈ আজি আৰু পূৰ্বৰ ভৈপাতৰ ঘটনা ঘটিছে ইয়াৰ উপৰি আমি যদি কওঁ কেইমাহমান পূৰ্বে আজি ঘটনা সংঘটিত হৈছিল এই লৈ ঘটনাৰ ক্ষেত্ৰত আৰক্ষী গোচৰ দিয়া হৈছিল কিন্তু তাৰপিছতো বিশেষ ব্যৱস্থা কিন্তু গ্ৰহণ কৰা নহ'ল বিশেষ নিৰ্দেশনা কিন্তু নাহিলে যাৰ কাৰণে এই বজাৰত পুনৰ এনে ঘটনা সংঘটিত হোৱা বুলি তেওঁলোকে অভিযোগ কৰিছে কাৰণ কিছু এজন লোকক আচলতে চাইকেল ব্যৱসায়ী হিচাপে বজাৰলৈকে আহিছিলে ব্যৱসায় কৰিবৰ কাৰণে অসমীয়া লোক এজন বজাৰলৈকে আহিছিলে আৰু বজাৰলৈকে আহি চাইকেল থোৱাক লৈ এখন কাজ কৰিছিলে আৰু তাৰপিছতেই তেওঁক আক্ৰমণ কৰিছিলে যাৰ ফলত এজাহাৰ দাখিল কৰা হৈছিলে RSSৰ ফালৰ পৰা এজাহাৰ দিছিলে ব্যৱস্থা কৰা হোৱা নাছিলে আৰু যিসকল কাৰ্যকৰ্তা তেওঁলোকে এই ধৰণে পৰিৱেশ উত্তাল কৰি তুলিছে তেওঁলোকৰ এটাই দাবী যে সকলো দোকান বন্ধ হ'ব লাগিব যেতিয়ালৈকে দোষীক গ্ৰেপ্তাৰ কৰা নহয় দোষীক প্ৰাপ্ত কৰা নহয় তেতিয়ালৈকে কিন্তু এই দোকান খুলিব নোৱাৰিব এই ধৰণৰ নিৰ্দেশনা দিয়া হৈছে সেয়া দেখুৱাইছোঁ মঙ্গলদৈ বজাৰৰ দৃশ্য পুনৰ কৈছোঁ চাবলৈ মই নোপোৱা নাই মই নিজে SP হিচাপে আহিছোঁ কোনো যাতে উৎপাত নকৰে থানালৈ আহক যি ডিছকাশ্যন আছে যি আপোনালোকৰ গ্ৰুপ আছে সেইখিনি মই কৰি আছো কোনো যাতে উৎপাত নকৰিব আৰক্ষী অধীক্ষক আহি উপস্থিত হৈছে আৰু দলং আপোনাৰ মনগৰ
পরিবেশ নিয়ন্ত্রণ করার কারণে চেষ্টা করেছে। কৈছে যে প্রেসিডেন্ট সেক্রেটারিক লৈ আহিব আর মাতি পেলে তাতে বিচার করব, বিচার এনেকা বহুত করিলো আমি, সেই কারণে আমি আজি কইছো তেওঁলোকে টোটাল ইয়ারপরা যার যার ডকুমেন্টস আছে বিজনেস করিবা, আর যার যার ডকুমেন্টস নাই তেওঁলোকে গুছি যাব লাগে। এইখানে আমি একটা রাষ্ট্রীয় বজরং দলের ফল আমি একটা দাবি জানাইছো, নহলে এইটো লাই ডাঙর পরিবেশ একটা হবো পারে, এইটো দায়ীবদ্ধ প্রশাসনে হবো। আরক্ষী কি আর মাতি পঠাইছে, এই তেওঁলোকক মাতি আনব বলে একেলগে বহি কথা পাতিব, এইটো আর তার বাইরে একো নয়। আজির দিনত কিবা আছে নেকি? বিজেপির দিনত আমার ছলি মার খাই আছে, বিজেপির দিনত আমার ছলি রেপ হয়ে আছে, সদায় সদায় বস্তু মানি লব। হেমন্ত বিশ্ব শর্মা একটা কথা কয়ে আছে মুসলমানের খিলাফ, কিন্তু অল্প পিছত সব গোটেখিনি তেওঁলোকৰ সাপোর্ট করে আছে। সেই কারণে আমি হেমন্ত বিশ্ব শর্মা স্যারক একটা কথা কই দো, এনেকা ভুয়া প্রতিশ্রুতি দিব নালাগে, যদি হিন্দুর হয় কাম করব পারে দিবা, নলে নিদিব। আপনাদের সবচেয়ে দুঃখজনক কথা যে কালি একটা 108 ড্রাইভারের সিপাজারের একটা অসমিয়া আমার ভন্টিক রেপ করেছে, জানে না? কোনো খবরটো না পায়। এনেকা সদায় যদি হয়ে থাকে আমি কেউ মানিম? আজি মাছ বজাৰত মারিছে, কালি কাপড় বজাৰত মারি, কিবা হলে দা লৈ আহে, সদায় মানি লম নেকি? এইটো আমি কেতিয়াও মানি লব নোৱাৰো আৰু নামানো। নমস্কার। সেয়া তেওঁলোকৰ দাবী, যে তেওঁলোকৰ দাবী এটাই যে কোনো কাৰণে তেওঁলোকে মানি নলয়, তেওঁলোকে সেই যি প্ৰতিবাদে প্ৰতিবাদ চলিব, আৰু লগতে যিসকল দোষী এই দোষীসকলক দোষীসকলক অতি শীঘ্ৰে কাৰাগাৰ কৰিবৰ কাৰণে দাবী জনাইছে, চেষ্টা কৰিছে, কিন্তু আৰক্ষীয়ে বাধা দিব পৰা নাই, আৰক্ষীয়ে ৰখাবলৈ চেষ্টা কৰিছে কিন্তু আৰক্ষীয়ে ৰখাব পৰা নাই, আৰক্ষী অধীক্ষক আহি তেওঁলোকক মানা কৰিছে, বাধা কৰিছে, কিন্তু তেওঁলোকে ৰখা নাই। তেওঁলোকৰ এটাই দাবী যে সেই যিজন লোক যিজন লোকে আক্ৰমণ কৰিছিল তেওঁক আমাৰ মাজত গতাই দিয়ক, আৰু নহ'ল নহ'ল তেতিয়ালৈ গতাই দিয়ে তেওঁলোকে, কিন্তু এই ধৰণে কিন্তু তেওঁলোকৰ প্ৰতিবাদ বা তেওঁলোকৰ এই যি দোকান বন্ধ কৰাৰ যি চলি থাকিব বুলি তেওঁলোকে অৱগত কৰিছে। আৰু পুনৰ দেখুৱাইছোঁ এয়া মঙলদৈ বজাৰৰ পৰা আৰম্ভ কৰি এই ধৰণৰ তেওঁলোকে দোকানসমূহ বন্ধ কৰি আহিছে, আৰু আৰ এছ এছৰ নেতাৰ লগতে কেইবা তিনিটাকৈ সংগঠনৰ হিন্দু সংগঠনৰ নেতা লগতে কৰ্মী আহি এই ধৰণে প্ৰতিবাদ কৰিছে। কি ক'ব যে এই ঘটনাক লৈ কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক আমাৰ অসমত খিলঞ্জীয়াক মাৰিছে তাকো মাছৰ বজাৰত, ক'ত মঙলদৈ মেইন মাছ মজিয়াত আমাৰ খিলঞ্জীয়াক মাৰিছে, তাৰপিছত আমি প্ৰশাসনে আহি এনেকৈ কৈ আছে থানাত বোলে এই থানাত কিয়, উচিত ব্যৱস্থা আমাৰ ইয়াতে লাগিব, আমাৰ উচিত ব্যৱস্থা ইয়াত তাৰমানে মাছ মজিয়াতে লাগিব, এই ল'ৰাক আমাক লাগিব, প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আমাক লাগিব, সেই ল'ৰাক আমাক চমজাই দিব লাগিব, তাৰপিছতে আমি এই ধৰ্ণা কাৰ্যসূচী আমি শেষ কৰিম। তাৰ দাবী পুনৰ দেখুৱাইছোঁ, এইসকল আৰক্ষী আহিছে, আৰক্ষী বৃদ্ধি পাইছে, এয়া মঙলদৈ দৃশ্য, আৰু মঙলদৈ ধৰণে প্ৰতিবাদ অব্যাহত আছে, আৰক্ষী নিয়ন্ত্ৰণ কৰিব পৰা নাই এতিয়ালৈ, কাৰণ আৰক্ষী কিছু সংখ্যক আৰক্ষী উপস্থিত আছে। আৰক্ষী কৈছোঁ ইতিমধ্যে কিবা দৰ্শকসকলে দেখিবলৈ পাইছে যে আৰক্ষী অধীক্ষকে কি ধৰণে মন্তব্য কৰিছে যে আপোনালোকে আহক থানালৈকে, আহক থানাত আমি কথা পাতিম, কিন্তু তেওঁলোকৰ এটাই কথা যে আমি থানালৈকে যোৱাটো ডাঙৰ কথা নহয়, আমাৰ কথাটো হ'ল আমাৰ যিসকল লোক যিসকল লোকক আক্ৰমণ কৰিছে সেইসকল লোকক গতাই দিব লাগিব বা যিসকলক গ্ৰেপ্তাৰ কৰিব লাগিব, অন্যথা কিন্তু এই ধৰণৰ প্ৰতিবাদ, এই ধৰণৰ বিক্ষোভ, এই ধৰণৰ দোকান বন্ধ কৰা চলি থাকিব, আৰু দোকান খুলিব নিদিয়া নহয় যেতিয়ালৈকে এই ধৰণৰ কাণ্ড বন্ধ কৰা নহয়। আপোনালোকৰ দাবী কি দিয়া? আমাৰ দাবী আজি এই মুহূৰ্তৰ ভিতৰত যিকেইজন দুষ্কৃতিকাৰীয়ে আমাৰ হিন্দু ল'ৰাজনৰ গাত হাত উঠাইছে এতিয়াই ধৰিব লাগিব, বিচাৰ হ'ব লাগিব, প্ৰথমতে আমাৰ হাতত গতাব লাগিব, বিচাৰ আমি কৰিম, বাকী কথা পিছত, বুজাবুজি কথা নাই, সদায় সদায় আমি সহ্য কৰিব নোৱাৰোঁ, বুজাৰ দায়িত্বটো আমাৰ নহয়, অকলে একপক্ষীয় নহয়, সদায় আমিয়ে বুজি সদায় আমিয়ে কম্প্ৰমাইজ কৰি থাকিব নোৱাৰোঁ, বুজি পাইছেনে? বুজাৰ দায়িত্বটো অকল আমাৰ নহয়, বুজিব সকলোৱে লাগিব। কিছুদিন আগতে মঙলদৈ বজাৰত এজন লোকক আক্ৰমণ কৰিছিলে, কিছুদিন মানে এইটো ৰেগুলাৰলি হৈয়ে আছে, আজি কিছুদিন আগতে মঙলদৈ চিভিল হস্পিটেলতো আমাৰ হিন্দু ল'ৰা এজনক কোবাইছে। এই বিষয়ে আৰক্ষীক বা প্ৰশাসনক অৱগত কৰা হৈছিল নে আপোনালোকক? অৱগত কৰা হ'লেও ফলাফল শূন্য। হা, যেতিয়া আমি ওলাই আহিম বুজাবুজিৰ কথা আমাক ক'ব, আমাৰ কাগজ বুজাব দিয়ে, আমি সদায় বুজি থাকিম নেকি? হা, বিচাৰ লগে লগে হ'ব লাগে, তাৰপিছতহে বুজাবুজি হ'ব। হা, বুজাবুজিৰ দায়িত্বটো, সেইটো ঠিকাটো অকল হিন্দুৱে লৈ থকা নাই,
বুঝাছেন না ইয়াতে শিক্ষা লব লাগিব আগতে প্রতিবাদ পুনৰ আগবাঢ়িছে দেখুৱাইছে পুনৰ আগবাঢ়িছে প্ৰতিবাদ তেওঁলোকৰ পুনৰ আগবাঢ়িছে প্ৰতিবাদ বৰ্তমান অব্যাহত আছে তেওঁলোকৰ এটাই কথা তেওঁলোকক কোনো আৰক্ষীৰ নিৰ্দেশনা তেওঁলোকে নামানে তেওঁলোকৰ এটাই কথা যে তেওঁলোকৰ যিগৰাকী দোষী আছে বা তেওঁলোকৰ মতে যিসকল দোষী যিগৰাকীয়ে আক্ৰমণ কৰিছে যিগৰাকী লোকে আচলতে মাছৰ বজাৰত মাছ ব্যৱসায় আক্ৰমণ কৰি সেই মাছ ব্যৱসায়ী এজনৰ ফটো তেওঁলোকৰ হাতত আছে নাম তেওঁলোকে জানিব পৰা নাই এতিয়ালৈকে ফটো তেওঁলোকৰ হাতত আছে কিন্তু সেই ফটো তেওঁলোকৰ ইতিমধ্যে আৰক্ষী দিছে অতি শীঘ্ৰে সেই সেই লোকজনক গ্ৰেপ্তাৰ আচলতে গ্ৰেপ্তাৰ কৰিব লাগে অন্যথা কিন্তু তেওঁলোকৰ এই প্ৰতিবাদ চলিব আৰু এয়া খোজকাঢ়ি মঙলে বজাৰ হৈ আমি জয়ন্ত হাজৰিকা উদ্যান পাইছোঁ আৰু জয়ন্ত হাজৰিকা উদ্যানত যিমান তেওঁলোকে প্ৰতিবাদত বহিব এয়া দেখুৱাইছোঁ মঙলৈ সমগ্ৰ কৈছোঁ যে সমগ্ৰ ঘটনাক লৈ দেখিবলৈ পোৱা যে মঙলৈ উত্তপ্ত লগতে মঙলৈ যি বজাৰসমূহ বন্ধ কৰি দিছে দোকান পোহাৰসমূহ বন্ধ কৰি দিছে ৰাজপথৰ পদপথেৰে খোজকাঢ়ি সেই দোকানসমূহ এফালে এফালে বন্ধ কৰি গৈছে লগতে এতিয়া দেখিবলৈ পাইছোঁ মঙলৈ যি জয়ন্ত হাজৰিকা উদ্যান এইখন জয়ন্ত হাজৰিকা উদ্যানত তেওঁলোকে প্ৰতিবাদত বহিছে তেওঁলোকৰ প্ৰতিবাদত বহিছে তেওঁলোকে প্ৰতিবাদ কৰিছে তেওঁলোকৰ কিছু যি দায়িত্ব থকা লোক তেওঁলোকে ইতিমধ্যে থানালৈ গৈছে আৰু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি কৈছে আৰক্ষী আহি উপস্থিত কিন্তু তেওঁলোকৰ দাবী এটাই যে যিসকল যি লোককেইজনৰ বিৰুদ্ধে অভিযোগ হৈছে আমি প্ৰতিবাদত সেইটো কাৰণে বহিছোঁ যে এই ঘটনাটো অকল অসমৰ বুলি নহয় গোটেই ভাৰতবৰ্ষৰ চুকে কোণে হৈ আছে যোৱা কেইমাহ আগতে বাপেক পুতেকক তেনেকৈ প্ৰহাৰ কৰিছে প্ৰহাৰ কৰাৰ পিছত বাকীবিলাকে তেওঁলোকৰ ফালৰ মিয়া মুখা আহি কৈছে যে এইবিলাক মাৰা নাই এইটো আমাৰ পাৰ্চনেল যুদ্ধ পাৰ্চনেল কৰি আমাৰ মাতৃ ভণ্টিক তেওঁলোকে ধৰ্ষণ মাৰ্ডাৰ কৰি থাকিব আমি চুপচাপ বহি নাথাকোঁ নহয় আমাৰ কথা হ'ল আজি এইটো এটা ঘটনা হৈছে আজি ইয়াতে শেষ কৰিব লাগিব এইটো আমি থানাত গৈ আলোচনা কৰি তেওঁলোকক এটা সাধাৰণ শাস্তি দিলে নহ'ব মাছ বজাৰত দীঘল দা ৰাখিব নোৱাৰিব যিহেতু এইটো আইনগতভাৱে ইলিগেল পুঠি মাছ বেপাৰী এটা ইমান দীঘল দা ৰখাৰ কোনো যুক্তি নাই তেওঁলোকে অস্ত্ৰ ভাণ্ডাৰ কৰিছে মাছ বেপাৰীৰ ওচৰত কোনোবাই যদি কিবা ক'ব যায় ভয় খায় যে মাছ বেপাৰীয়ে কাটি দিব কিহৰ কাৰণে ইমান ভয় আহিছে চাওক আমি যদি ডাঙৰ বৰষুণ হওঁ তেতিয়াহে মানুহে ছাতি ল'ব আমি তেওঁলোকৰ তাত বজাৰ কৰিব গ'লে আমিও দীঘল দা লৈ যাব লাগিব ছেল্ফ ডিফেন্সৰ কাৰণে কাৰণ প্ৰশাসনে কিমান ডিফেন্স দিব আমাৰতো মৰি আছে ভাই ভনী মৰি আছে ধৰ্ষণ হৈ আছে প্ৰতিবাদ কৰি ডিপি ব্লেক কৰি আমি এইবিলাক কৰি একো লাভ নাই আমি এতিয়া হাতে কৰ্মে লাগিব যিহেতু আমি লাগিম আৰু আজি ফুল এণ্ড ফাইনেল ডিচিশ্যন হ'ব লাগিব প্ৰশাসন এছ পি ছাৰৰ লগত কথা পাতক আমি কোনো আইন হাতত তুলি লোৱা নাই আমি জাষ্ট ভাবোঁ মানে হেৰি হৈ কাৰণে আমি বন্ধ কৰাইছোঁ শান্তিপূৰ্ণভাৱে যদি ইয়াৰ পিছত কোনো আমাৰ ডিচিশ্যনটো আমাৰ পক্ষত ভালদৰে নহয় আমি কিন্তু নিজে হাতে আমি ডিচিশ্যন ল'ব বাধ্য হ'ম এই ধৰণৰ ঘটনা পুনৰ কৈছোঁ আমি আৰু কথা পাতি আৰু দল সংগঠনে কৈছে যিহেতু ইতিমধ্যে তেওঁ কৈছে যে পুঠি মাছ ব্যৱসায় কৰিব অহা লোকসকলে এখন ডাঙৰ ডাঙৰ দা লৈ থাকে সেই লৈ তেওঁলোকৰ অভিযোগ যে তেওঁলোকে এইধৰণে কৰিব নোৱাৰে কি কাৰণত তেওঁলোকে এইধৰণৰ কাম কৰিছে সেই লৈ এটা অভিযোগ কৰিছে যে যিসকল ব্যৱসায়ী পুঠি মাছ বিক্ৰী কৰিব আহি এখন ডাঙৰ ডাঙৰ দা লৈ আহে বুলি কৈছে অঁ তেওঁলোকৰতো দা সদায় ৰেডি থাকে কিহৰ কাৰণে মাছ সৰু মাছ কটাৰ কাৰণে দা ব্যৱহাৰ কৰে নে মানুহ মৰাৰ কাৰণে ব্যৱহাৰ কৰে আমি নাজানো আৰু সেই দায়েদি আমাক সদায় ভাবুকি দি থাকে গতিকে আমি এতিয়া বিচাৰোঁ তেওঁলোকক আমি এই বজাৰখন তেওঁলোকৰ হাতত এৰি দিয়া নাই আৰু নিদিওঁ আৰু যেতিয়ালে তাত কিমান খিলঞ্জীয়া লোকে ব্যৱসায় কৰি আছে তাতে খিলঞ্জীয়া কিমান লোক আছে তাতে ব্যৱসায় মানে তাতে খিলঞ্জীয়া টিকিবই নোৱাৰে তাতে কোনো স্থান নাই খিলঞ্জীয়াৰ তেওঁলোকে আহিলে সেই দাখন দেখায় আৰু ইয়াৰ পৰা আমাৰ মানুহ চব পলায় সেই অৱস্থা আৰু পলাওঁতে আজি তাৰমানে আমাৰ লুণ্ঠন ধৰ্ষণ কোনো এৰা নাই একো কাম এৰা নাই তেওঁলোকে চব কৰি আছে এফালৰ পৰা আৰু আমি তাৰমানে নীৰৱ ভূমিকা এটালৈ চাই আছোঁ সিহঁতৰ ফালে গতিকে আমি এতিয়া শেষ আমাৰ শেষ কথা এতিয়া আৰু আমি কোনো কাৰণত তেওঁলোকক আমি চাই নাথাকিম আমাক এটা সিদ্ধান্ত লাগিবই কি ক'ব যে প্ৰতিবাদ হৈছে ইয়াৰ পূৰ্বেও এইধৰণৰ ঘটনা হৈছে যাক লৈ আৰক্ষীৰ ওচৰত আলোচনাও হৈছে এজাহাৰো দাখিল কৰা হৈছে কি ব্যৱস্থা হৈছে নে আগতে ইতিমধ্যে আপোনালোক গম পাই অলপতে এজন ডক্টৰক মাৰিছিলে আমি আইনগতভাৱে যিখিনি ব্যৱস্থা লৈছিলোঁ কিন্তু একো হোৱা নাই তেওঁ ডক্টৰ এজন জাগাত গুচি গ'ল যিজনে আছামী তেওঁ জাগাত কাম কৰি আছে নিজে কোনো ব্যৱস্থা হোৱা নাই ইতিমধ্যে দেখা যায় বজাৰত কোনো বজাৰ কৰিব গ'লেও ভয় লাগে তেওঁলোকে মাছ বজাৰত পুঠি মাছ বেপাৰী দা এখন লৈ বহি থাকে দা এখন কি দৰকাৰ আছে পুঠি মাছ বেপাৰীৰ বৰপেটা বজাৰ যাব তাতে এনেকুৱা দা নাই যিটো বজাৰত আমাৰ মঙলদৈ বজাৰ যিটো দা আছে বৰপেটা বজাৰত নাই তেনেকুৱা দা ৰাখক তেনেকুৱা দা ৰাখি কাম কৰিব লাগে বজাৰত আপুনি যাব নোৱাৰিব যোনে চব্জি বজাৰত ৰাস্তাত যাবই নোৱাৰে আৰু মিউনিচিপালিটি মিউনিচিপালিটিয়ে এই ৰাস্তাত যিটো পদপথত বিভিন্ন স্থানৰ পৰা অহা দোকানী দোকান দি আছে মানে ব্যৱসায় কৰি আছে চব্জি বিক্ৰী কৰি আছে কিন্তু তাতে অনুমতি নাই সেইবিলাকৰ
মিউনিসিপালিটি কি করেছে কব নো কেবাবারও প্রশাসনে মিউনিসিপালিটি মানা করেছে কি কারণে আগে বজার যে বজার করে আমি কেবাবারও মিউনিসিপালিটিক অনুরোধ করেছো যে এই বজার বহিব না লাগে তথাপি বজার বহি আছে এবারও আমি মিউনিসিপালিটি কৈছো আৰু প্রশাসনক অনুরোধ করছো যাতে বজার কোনো সবজি বজার বহিব না লাগে যদি বজার ঠাই আছে তাতে বজার বহিব লাগে এখিনি কব বিচাৰিছো আৰু লোক আছে আৰু লোক কথা পাতিছে অকণমান আগুৱাই আহিব যিহেতু সমগ্র ঘটনাক লৈ দোকান পোহারসমূহ বন্ধ করে দিয়েছে আপনাদের বন্ধ করেছে দোকান পোহারসমূহ আপনাদের দাবি যখন দোষী দিব গতাই দিব লাগে প্রশাসনে কৈছে আলোচনা হব হব প্রশাসনের লগত আমি সহযোগিতা করে আছো আজি নহয় আরম্ভণির পৰাই প্রশাসনের লগত আমি সহযোগিতা করে আমি শান্তিপূর্ণভাবে সকল কার্যসূচী চলাই গৈছো কিন্তু আজি কি হয়েছে মঙ্গলদৈত এজনক সবজি বেপারিয়ে মারিব কালি মাছ বেপারিয়ে মারিব এটা যা পরহি দিনা এম্বুলেন্সর ড্রাইভারে হ্যাঁ সিপাজারের সেই যে 13 বছরীয় ছোৱালীজনী নামতো আমি পোৱা নাই কিন্তু মাকৰ হ্যাঁ সেই ছোৱালীজনীক ড্রাইভারজনে মানে রেড করার উপক্রম তার মাকে গম পালে কারণে ছোৱালীজনীর লগত গাইড গৈছিল মাকে গল গম পালে কারণে কথাটো হল কিন্তু তেওঁলোকে কি করেছে তো কত সেই বস্তুটো করেছে এতিয়া তেওঁক জেললে আনিলে আমি গম পাইছো জেলত আনিছে জেলৰ পৰা তেখেতো কি কালি বা পরহি খালাস দিব আকৌ পরহি এইটো কাম করব বস্তু হেনেকুৱাই হৈ আছে তো প্রশাসনের উপর ভয় নোহা হয়েছে নাকি যে না আরক্ষী প্রশাসনে করবলগা যিমানখিনি করবলগে সিমানখিনি তাৰমানে তেওঁলোকে কৰিব পৰা নাই আমি ইয়াৰ আগৰ কাৰ্যসূচীবিলাকত দেখিছোঁ আমি তেওঁলোকক সহযোগিতা কৰিছোঁ যদিও হ্যাঁ আমাৰ ভাই বন্ধু ককাইদেউ এনেকুৱা বুলি ভাবি আমি প্রশাসনক আমি যিহেতু আমাৰ সংগঠনবিলাকে হিন্দু সংগঠনবিলাক উগ্র নহয় কোনো মানে উগ্রমী নকৰে ধৰ্মৰ ওপৰত বেছি প্ৰাধান্য কৰে হ্যাঁ বা গীতা পুথি পঢ়াক বা কিবা করার ক্ষেত্রতো আপনাদের দেখিছে আপনার নিউজতো দেখিছে অলপতে ইয়াতে গীতার উপর অধ্যয়ন এটা হয়েছে বৈশিষ্ট্য পূজার বুড়ো আহিছে গতি তেনেকে অবস্থাত আমি প্রশাসনের উপরও কিছু মানে হিলামি করে থাকা যেন ভাবিছো তেওঁলোকক ধরব লাগে এটা উচ্ছেদ উচ্ছেদ চারু ফেলে উপ উজনীত হয়েছে নামনিত কত নাই আপনাদের নিউজত হয়তো পোৱা নাই কথাবিলাক আর দরঙর নিউজবিলাকেতো ইমান হে আমি নাপাও দেখিবলৈ কিন্তু বাকিরা জায়গা চাকসুন বাৰু কেনেকুৱা সব জায়গাতে অসমত গোটেই হয়ে গৈছে সব জায়গাতে প্রথমতে আমি এতিয়া গোটেইখিনি মানুষ একগোট করে আমি ইয়াতে চুপহি ইয়াতে বহিছো আমার শান্ত পরিবেশত সেই হেজনক কাল্পিতজনক আনিব লাগে সরু কথা যেটা তেখেতক মারিছে পিঠি দেখিলে আপনাদের হয়তো ফটো উঠে আছে না নাজানো তেখেতক আমি হসপিটালাইজ করেছো হ্যাঁ এতিয়া আমার প্রশাসনের লগত আমি যোগাযোগ করেছো তেখেতক আনক আর তেখেত আহি নপোৱালৈকে তেখেতক আনিব নোৱাৰালৈকে আমার মঙ্গলদৈ গোটেই বজার বন্ধ থাকিব ডেইলি বজারে হোক অস্থায়ী বজারে হোক বন্ধ থাকিব আর তেখেতক আনার পিছত আমার তার ব্যবস্থা করা হব সেই ব্যবস্থাটা কেনে করে আলোচনার মাধ্যমে দিয়া হব।